Hamas netai kotaise bilahi jibon. Ji Hamas netai Gaza nijor rajotro solabole bisare ba Hamase rajotro solaisile Gazat he Gaza jot etia lakh lakh Gaza thoka sadharon nagorike muti onnor babe hahakar koribologia hoise jot ashroy nai muror uporot mudhos nai tenekua ta obosthat Hamasor hirkhon netakejon ba Hamas je solai ase He neta kejone kintu private jetot ghurafura korise bilakhi jibon eta kotaise aru teoluk gazatu na thake teoluk thake qatarot teoluke bibhinno dhoronor ha subidha pa ahise dekhone teolukok teolukor ei dhoronor eta luxury lifestyleor babe teolukor ei bilakhi jibonor babe teolukok kichu ortho ba jugan ba ortho sahajjo kori ahise homantral koi bohu enekua অনুষ্ঠানত হামাসৰ শীৰ্ষ নেতাসকলক দেখা গৈছে যে তেওঁলোকে জি ধৰণে উঠাবহা কৰে তেওঁলোকৰ জেনেকো আদান প্ৰদান তেওঁলোকৰ কুটেই দিখৰ পৰা তেওঁলোকে খুব এটা ধনী লাইফষ্টাইল এটা খুব আৰামৰ লাইফষ্টাইল তেওঁলোকে জিয়াই আছে যত তেওঁলোকে যত নিয়ন্ত্ৰণ কৰে গাজা ষ্ট্ৰিপ হে গাজা ষ্ট্ৰিপত বৰ্তমান হে হামাসৰ আক্ৰমণৰ পিছৰ পৰা আজি তারিখত এই 7 অক্টোবৰৰ পৰা এই পঞ্চমটো সপ্তাহত এৰিকুৱা এটা অৱস্থা সাধাৰণ নাগৰিকৰ যে তেওঁলোকে চাৰিওফালে তেওঁলোকে কেৱল বিভীষিকা দেখিছে যুদ্ধ সংঘৰ্ষ গুলীবাৰ ধুয়া আৰু তাত এতিয়ালৈকে এটা তথ্য সদৰি কৰা মতে পেলেষ্টাইনী স্বাস্থ্য মন্ত্ৰণালয়ে দাবী কৰা মতে গাজাত এতিয়ালৈকে 10,000ৰ অধিক লোকৰ মৃত্যু ঘটিছে প্ৰায় 4,500 মান শিশুৰে মৃত্যু ঘটিছে তেনে পৰিপ্ৰেক্ষিতত এই সকল সাধাৰণ নাগৰিকৰ এই ধৰণৰ দুৰ্বিহহ জীৱনৰ বিপৰীতে Hamasor এই হকল নেতাই এই শীৰ্ষ নেতা কেগৰাকী মানে যেন তেওঁলোকে বৰ বিশেষ এই দিশটোৰ ওপৰত গুৰুত্ব নিদিয়ে সৰসা বা প্ৰতিক্ৰিয়া চাৰিফালে এই ধৰণে হৈছে কিয়নো নিজে তেওঁলোকে সেই ধৰণৰ বিভীষিকাৰ পৰিবেক্ষাতৰ মাজত নাই বেলেগত থাকি সংগঠন চলাই আছে আন ঠাইত থাকি তেওঁলোকে এটা বিলাখী জীৱন এটা অতিবাহিত কৰি আছে A good day, Bibi Kar Hihutia Jaram Honikia Hat October or Dintu Dasile, Puai, Hamas or Fighter, Namiahil, Israel or Himantoidi, Humaji Honor, Bihikar Susti Kurile, Tar Pisorepora, Israel, Hampunor Pe Hamasok, Hekori Bolu Tipori Lagise, our Tat, Aid Honor, Hongkor, Majot, Hadaran Nagoriko, Giato Pugibolokia Hose, in Tar Biporite, Tini Goraki, Ami Hamas Netar Kota, Kobolo Bisarisu, Ismail Hania, Mosa Abu Marzu, our Logote, Khalid Mashal. A tini John Hirkon Neta, a tinu Gorakie, Jikini or Totelukor, but Telukor G or Tor value, Telukor Ha Hompoti G value, Hea Kua Huse, J Pry, Egaro billion marking dollar hobo, Batarake Pake hobo. Or Tatapuni Kolpona Korisa Teluk Kiman Toka Poisar Goraki Teluk Kenequa Porger Hompoti Goraki. Or Ea Matroketa Manuda Haronhe. Ismail Hanir Kothai Kog. বা মোসা আবুর কথাই কক বা মাশালর কথাই কক তেওলোকে জি ধরনে উঠাবহা করে তেওলোক বিভিন্ন ধরনর ডিপ্লোম্যাটিক ক্লাবত দেখা যায় তেওলোকে প্রাইভেট জেট ব্যবহার করি অহা জুয়া করে তেওলোকে একেবারে সাধারণ ভাষাত কলে এক টকার মাজত তেওলোক থাকে সারিও ফলে এটা এটা বিলাখি লাইফস্টাইল তেওলোকে যেন টকার পাহাড় গহিত হইছে সম্পত্তির পাহাড় তেওলোকে গহিছে হেউতিয়া কই নিউইয়র্ক পোস্টত এখিনি কথা উল্লেখ করা হয়েছে যে তেওলোকৰ এই তিনিজনৰ মিলি যিখিনি নেটৱৰ্থ হেয়া হৈছে ইতিমধ্যে কৈছে যে প্ৰায় 11 বিলিয়ন মার্কিন ডলাৰ আৰু ইয়াৰে ভিতৰত যদি এখিনি আমি ব্যক্তিগত তেওলোকৰ কিমান সম্পত্তিৰ গৰাকী তেওলোক সেইখিনি যদি আমি চাও ইসমাইল হানিয়া আৰু খালিদ মাশালৰ জি সম্পত্তিৰ হিসাব হেয়া প্ৰায় 4 বিলিয়ন ডলাৰ আৰু প্ৰায় 3 বিলিয়ন ডলাৰৰ আখে পাখে 3 বিলিয়ন মার্কিন ডলার রাখে পাকে ইয়া তেলুকৰ সম্পত্তি আৰু আন হাতে যদি মোসা আবু মারজাকৰ মারজুকৰ কথা যদি আমি কওঁ তেনেহলে মারজুকৰ জি নেটৱৰ্থ বা সম্পত্তি হেয়া প্ৰায় 3 বিলিয়ন ডলাৰৰ আখে পাখে আৰু এই ধৰণে দাবী কৰা হৈছে যে এই যিখিনি টকা পয়সা এই যিখিনি সম্পত্তি ইয়াৰ জৰিয়তে হামাসৰ ওপৰ নিজৰ নিয়ন্ত্ৰণ ৰাখি থাকিবলৈ সক্ষম হৈছে এই তিনি গৰাকী হামাসৰ শীৰ্ষ নেতাই কিয়নো এই ধৰণৰ অস্ত্ৰহস্ত্ৰ যোগান ধৰিবলৈ অস্ত্ৰহস্ত্ৰ মজুত কৰি ৰাখিবলৈ আৰু এটা ফোর্স এটা চলাই ৰাখিবলৈ মেইনটেইন কৰিবলৈ নিশ্চয়কৈ ভালেখিনি টকাৰ প্ৰয়োজন হয় আৰু আনহাতে যদি সাবলৈ যোৱা যায় যে এইখিনি টকা তেওঁলোকে কৰ পৰা পায় সম্পত্তিখিনি সহায়খিনি তেওঁলোকক কোনে কোনে কৰিছে হয়তো টকাৰ তেওঁলোকৰ যি মূল উৎস সেয়া বিভিন্ন দেশৰ পৰা আহে
কাতার, ইরান, তুর্কির দরে দেখে হয়তো তেওঁলোক সহায় করে আহিছে এই সম্পত্তির পাহাড় গড়ি তোলার ক্ষেত্র। ফান্ডিং বিভিন্ন দিকর হামাসর হয়েছে বলেও দাবি বিভিন্ন সময় হয়ে আছে আর সেই ধরনের হামাসে নিজক চলাই আছে। কিন্তু চাওকুন হামাসে যার বাবে যুঁজখন যুঁজি থকা বলে কয় সেই সকল লোকর অবস্থা আর হামাসর শীর্ষ নেতাসকলের অবস্থা বা তেওঁলোকৰ লাইফস্টাইল কেনেকুৱা আৰু আজি কুলাত কেঁচুৱা লৈ শিশু লৈ কেনেকুৱা এটা বিভীষিকাৰ মাজত প্ৰতিদিন প্ৰতিটো মুহূৰ্ত সাধাৰণ গাজাৰ নাগৰিকে পাৰ কৰিবলগীয়া হৈছে। এটা সম্পূৰ্ণ দুখন ওলোটা দুখন পৃথিৱী, সম্পূৰ্ণ দুখন বিপৰীত ছবি। ইয়াৰ মাজতে এই গোটেই কথাখিনি যেতিয়া পোহৰলৈ আহিছে গোটেই বিশ্বতে দেখা গৈছে কিছু কিছু প্ৰতিক্ৰিয়া আৰু এই ধৰণে হামাছৰ এই শেহতীয়া স্থিতিক লৈ আচলতে সাধাৰণ নাগৰিকৰ মাজত গাজাত থকা কি ধৰণৰ প্ৰতিক্ৰিয়া হ'ব সেইখিনিও নিশ্চয়কৈ লক্ষণীয় এটা বিষয়। কিন্তু এটা কথা খাটাং যে য'ত সাধাৰণ গাজাত থকা লোকে তেওঁলোকে এই মুহূৰ্তত ক'বলৈ গ'লে কোনোমতে তেওঁলোক জীয়াই আছে, ঔষধ পাতি নাই, খাদ্য নাই, পানী বিশুদ্ধ পানী নাই, য'ত তেওঁলোকক শাসন কৰি থাকিবলৈ বিচৰা, তেওঁলোকক চলাই থাকিবলৈ বিচৰা সেইসকল নেতাই এখন বেলেগেই পৃথিৱীত জীয়াই আছে।